মোৰ চকুৰ পানীবোৰ মুকুতা হৈ জিলিকিছিল সিদিনা, যিদিনা তোমাৰ প্ৰথম সান্নিধ্য পাইছিলোঁ। জয়াল ৰাতিবোৰ জোনাক হৈ নামিছিল মোৰ জীৱনত। তোমাৰ আশ্বাস আৰু প্ৰেমৰ জোৱাৰে মোক লৈ গৈছিল বহু দূৰলৈ, য'ত মাথো তুমি আৰু মই, নাথাকিব কাৰো বাধা। প্ৰতি খোজতে খোজ মিলাই সুখে দুখে এক হৈ ৰোৱাৰ ভৱিষ্যতৰ সপোনবোৰোচোন মোক তুমিয়েই দেখুৱাইছিলা। কিয় তুমি আজি ইমান সলনি হ'লা? মানুহৰো যে মনবোৰ বৰ আচৰিত, কেতিয়া সলনি হয় ধৰিবই নোৱাৰি। প্ৰয়োজনবোৰ পূৰ হ'লে কেতিয়াবা প্ৰেমিকজনো যে প্ৰতাৰক হৈ পৰে ভাবিবই নোৱাৰি। সঁচাই বৰ স্বাৰ্থপৰ মানুহ নামৰ এই জীৱবিধ। কোনোবাই যদি ধনৰ লালসাত, কোনোজনে আকৌ দৈহিক তৃপ্তিৰ আশাত কলংকিত কৰে কাৰোবাৰ নিস্বাৰ্থ প্ৰেমক। ময়ো বাধ্য আজি হ'বলৈ সলনি। য'ত নাই আবেগ, সেই প্ৰেমৰ জানো অস্তিত্ব আছে? ই মাথো মৰীচিকা, প্ৰেমৰ মিছা অভিনয়। তোমাৰ অৱহেলাই আঁতৰাই পেলালে মোৰ মনৰ সকলো আবেগ অনুভূতি, তোমাৰ প্ৰতি থকা সহানুভূতি। এতিয়া মোৰ চোতালত জোনাক নানামে, অভিমানবোৰো থুপ খাই নাথাকে কাৰোবাৰ বুজনিৰ আশাত। মোৰ বুকুৰে উজাই অহা অনৰ্গল কথাৰ বৰষুণ জাকো এতিয়া থমকি ৰ'ল। দুখ আৰু ক্ষোভবোৰ গোট মাৰি মৌনতাৰ ৰূপ লৈ কোনোবা দিশত হেৰাই গ'ল।